Ron Lola Etu football aru kukur bhalpua Ron namor eta lorar kahini Tar boyoh tetia 6 bochor hi ghoror usorore SSA namor school khonot porhisil Tar kunu bhai bhoni nasil Edin hi schoolor pora ohar khomoyot বাটৰ পৰা কুকুৰ পোৱালি এটা উঠাই লৈ আহিল মাকে লেতেৰা কুকুৰ পোৱালিটো খাবতি থিয় হৈ থকা ৰণক দেখি হুলস্থুল লগাই দিলে কুকুৰ পোৱালিটোৰ মূৰত ঘাঁ টুকুৰা আছিল তদুপৰি কুকুৰ পোৱালিটো বয়স তেনেই কম আছিল মাকে তাক বুজাই থাকিল কিন্তু রনে কোনো পথে কুকুর পোয়ালিটো থৈ আহিবলৈ মান্তি নহল হেহে মাকে রনৰ লগতে কুকুর পোয়ালিটোকো ভালকৈ গা ধুৱাই দিলে সেইদিনা রনে টিভিত কাৰ্টুন শ্ব চাবলৈ পাহৰিলে কাগজৰ বাকচ এটা টাৱেল এখন দিহি কুকুৰ পোৱালিটো শুবলৈ দিলে কাহিনীটো কণ্টিনিউ কৰিম